ভোগালী বিহুৰ প্ৰাক্ষণত এই মুহূৰ্তত ৰাজ্যবাসীলৈ এটা ভাল খবৰ লৈ আহিছোঁ, কিয়নো এতিয়াৰে পৰা মাটিৰ নামজাৰি কৰিবলৈ আপুনি অফিচ কাছাৰীলৈ যোৱাৰ কোনো প্ৰয়োজন নাই। আপুনি ঘৰতে বহি কৰিব পাৰিব মাটিৰ নামজাৰি প্ৰক্ৰিয়া। ইতিমধ্যে হাজাৰ হাজাৰ লোকে ঘৰতে বহি সম্পন্ন কৰিছে মাটিৰ নামজাৰি প্ৰক্ৰিয়া। কিন্তু কেনেকৈ সম্পন্ন কৰিছে মাটিৰ নামজাৰি প্ৰক্ৰিয়া এই মুহূৰ্তত ফুল প্লেটৰ জৰিয়তে জনাম এই সবিশেষ তথ্য। মাটিৰ নামজাৰিক লৈ এই মুহূৰ্তত বৃহৎ ঘোষণা আহিছে। মাটিৰ নামজাৰি কৰাৰ বাবে অফিচলৈ যাবলৈ নালাগে, আপুনি ঘৰতে বহি সম্পন্ন কৰিব পাৰিব মাটিৰ নামজাৰি প্ৰক্ৰিয়া। এই মুহূৰ্তত এটা ডাঙৰ খবৰ, মাটিৰ নামজাৰি সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা দেখিবলৈ পোৱা গৈছে। ভোগালী বিহুৰ প্ৰাক্ষণত এতিয়া ৰাজ্যবাসীৰ বাবে এটা বৃহৎ উপহাৰ বুলি ক'ব লাগিব, কিয়নো বেডৰুমৰ পৰাই আপুনি কৰিব পাৰিব মাটিৰ নামজাৰিৰ সকলো কাম। আপুনি ঘৰতে বহি সম্পূৰ্ণ কৰিব পাৰিব মাটিৰ নামজাৰি কাম। ইতিমধ্যে হাজাৰ হাজাৰ লোকে ঘৰতে বহি সম্পূৰ্ণ কৰিছে মাটিৰ নামজাৰি প্ৰক্ৰিয়া। কোনো কাৰণতে আপুনি চৰকাৰী কাৰ্যালয়লৈ যাব নালাগে, আপুনি ঘৰতে বহি বেডৰুমৰ পৰা কৰিব পাৰিব মাটিৰ নামজাৰি প্ৰক্ৰিয়া। অনলাইন আবেদন কৰাৰ পিছত পঞ্জীভুক্ত হ'ব আপোনাৰ ভূমিখিনি। আপুনি প্ৰথমে অনলাইন কৰিব লাগিব, অনলাইন কৰাৰ পাছতে আমাৰ আপোনাৰ ভূমিখিনি পঞ্জীয়নভুক্ত কৰা হ'ব আৰু ৰেজিষ্টাৰ কৰাৰ পিছত আপুনি নামজাৰিৰ বাবে যাব নালাগে কাৰ্যালয়লৈ। আপুনি ঘৰৰ পৰা আপুনি অনলাইনৰ জৰিয়তে কৰিব পাৰিব নামজাৰি প্ৰক্ৰিয়া। ইতিমধ্যে অট'ম মিউটেশ্যনৰ জৰিয়তে হৈ যাব নামজাৰি প্ৰক্ৰিয়া। যি অট'ম মিউটেশ্যন প্ৰক্ৰিয়া, সেই মিউটেশ্যনৰ প্ৰক্ৰিয়াৰ জৰিয়তে এই সম্পূৰ্ণ মাটিৰ নামজাৰি প্ৰক্ৰিয়া সম্পন্ন হ'ব। ইতিমধ্যে 12,343 লোকে কাৰ্যালয়লৈ নোযোৱাকৈয়ে মাটিৰ কিনা বেচাৰ সম্পূৰ্ণ প্ৰক্ৰিয়া সম্পন্ন কৰিছে আৰু মাটিৰ নামজাৰি কৰাৰ বাবেই অফিচলৈ যাব নালাগে। এই মুহূৰ্তত এটা বৃহৎ ঘোষণা, ভোগালী বিহুৰ প্ৰাক্ষণত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বৃহৎ ঘোষণা কৰিছে, কিয়নো মাটিৰ নামজাৰিৰ ক্ষেত্ৰত এইবাৰ বৃহৎ ঘোষণা কৰিছে। আপুনি প্ৰথমে আপোনাৰ ভূমিখিনি পঞ্জীয়নভুক্ত কৰিব লাগিব, ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপাছতে আপুনি অনলাইন কৰিব পাৰিব আৰু আপোনাৰ নামত সেই মাটিখিনি নামজাৰি কৰিব পাৰিব। আৰু ইতিমধ্যে 12,343 লোকে সম্পন্ন কৰিছে মাটিৰ নামজাৰি প্ৰক্ৰিয়া। কোনো ধৰণৰ অফিচ কাছাৰীলৈ যোৱাৰ কোনো প্ৰয়োজন নাই, আপুনি ঘৰতে বহি সম্পন্ন কৰিব পাৰিব এই মাটিৰ নামজাৰি প্ৰক্ৰিয়া। এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ভাল খবৰ বুলি ক'ব লাগিব, যিহেতু বহু বছৰৰ পৰা মাটিৰ নামজাৰিৰ ক্ষেত্ৰত বিভিন্ন বিশৃংখল পৰিৱেশ দেখিবলৈ পোৱা গৈছিল। সকলো লোকে হাৰাশাস্তি হ'বলগা হৈছিল, অফিচ কাছাৰীত গৈ নিজৰ সময়খিনি ব্যয় কৰিবলগীয়া হৈছিল। কিন্তু এই মুহূৰ্তত নতুন বৰ্ষত ভোগালী বিহুৰ প্ৰাক্ষণত উপহাৰ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে আপুনি এতিয়াৰে পৰা ঘৰতে বহি কৰিব পাৰিব মাটিৰ নামজাৰি প্ৰক্ৰিয়া আৰু আপুনি বেডৰুমৰ পৰাই কৰিব পাৰিব মাটিৰ নামজাৰি প্ৰক্ৰিয়া। আৰু এই সন্দৰ্ভত কেইবাটাও ৱেবছাইট মুকলি কৰিছে, আপুনি অট'ম মিউটেশ্যনৰ জৰিয়তে আপুনি কৰিব পাৰিব এই প্ৰক্ৰিয়া। ইতিমধ্যে 12,343 লোকে, পুনৰবাৰ জনাইছোঁ, 12,343 লোকে ঘৰতে বহি সম্পূৰ্ণ কৰিছে এই মাটিৰ নামজাৰি প্ৰক্ৰিয়া। এই মুহূৰ্তত সকলোকে ডাঙৰ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক যে এই মুহূৰ্তত ভাল খবৰ, ভোগালী বিহুৰ প্ৰাক্ষণত ভাল খবৰ আহিছে মাটি বাৰীক লৈ, কিয়নো এতিয়াৰে পৰা আপুনি মাটিৰ নামজাৰি কৰিবলৈ কোনো অফিচ কাছাৰীলৈ যোৱাৰ প্ৰয়োজন নাই। আমি জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো, কিয়নো এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা দেখিবলৈ পোৱা গৈছে, এতিয়াৰে পৰা আপুনি বেডৰুমৰ পৰাই কৰিব পাৰিব মাটিৰ নামজাৰি প্ৰক্ৰিয়া আৰু কোনো কাৰণতে আপুনি চৰকাৰী কাৰ্যালয়লৈ যাব নালাগে। এই মুহূৰ্তত সকলোকে ডাঙৰ খবৰ জনাইছোঁ, ভোগালী বিহুৰ প্ৰাক্ষণত এটা ভাল খবৰ বুলি ক'ব লাগিব। মাটিৰ নামজাৰিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে, অনলাইন আবেদন কৰাৰ পিছত পঞ্জীভুক্ত হ'ব আপোনাৰ ভূমিখিনি, তাৰপাছতে আপুনি সম্পূৰ্ণ কৰিব পাৰিব মাটিৰ নামজাৰি প্ৰক্ৰিয়া, বেডৰুমৰ পৰাই সম্পূৰ্ণ কৰিব পাৰিব, ৰেজিষ্টাৰ কৰাৰ পিছত আপুনি নামজাৰিৰ বাবে যাব নালাগে কোনো কাৰ্যালয়লৈ। এই মুহূৰ্তত ডাঙৰ সময় জনাইছোঁ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আছে আৰু সেই মন্তব্য শুনাম। মাটিৰ ক্ষেত্ৰত আমি এটা ছিষ্টেম কৰিছোঁ, আপোনাক মাটি এডোখৰ কিনিব লাগে, আমি অনলাইন আবেদন কৰিলোঁ, অনলাইন আবেদন কৰাৰ পিছত মাটিটো অনলাইনত নো অবজেকশ্যন পালোঁ, ৰেজিষ্টাৰ কৰিলোঁ, ৰেজিষ্টাৰ কৰাৰ পিছত এতিয়া আমি নাম জাৰি কৰিবৰ কাৰণে যাব নালাগে, বিকজ NOCটো কৰোঁতে আমি প্ৰচেছখিনি কৰিয়ে লৈছিলোঁ, এতিয়া নাম জাৰিৰ কাৰণে আমি অফিচত যাব নালাগে, আনলেছ কোনোবাই অবজেকশ্যন কৰিলে বেলেগ কথা, ইটছ কল অট' মিউটেশ্যন। এই মুহূৰ্তলৈকে 12,343 জন ব্যক্তিয়ে মাটি কিনা বেচা কৰিছে কিন্তু ৰেভিনিউ অফিচ যোৱা নাই, বিকজ ইট ইজ অট' মিউটেশ্যন, ৰেজিষ্ট্ৰেশ্যন যেতিয়াই হ'ব তাৰ পৰা ডকুমেণ্টছটো অট'মেটিক ট্ৰান্সফাৰ হৈ যায় চাৰ্কল অফিচাৰলৈকে, চাৰ্কল অফিচাৰে 7 দিন ৰখে, যদি দেখে কোনে অবজেকশ্যন কৰা নাই তেওঁ অট' মিউটেশ্যন কৰি দিয়ে আৰু মেনুৱেল মিউটেশ্যন আমি অফিচিয়েলি বন্ধ কৰি দিছোঁ। মই এটা উদাহৰণ দিছোঁ যে কেনেকৈ চৰকাৰখনক আমি ৰাইজৰ দুৱাৰদলিত ইন হিজ বেডৰুম আমি লৈ আহিছোঁ যে বেডৰুমৰ পৰাই আপুনি কাম কৰক, ইউ ডোণ্ট হেভ টু ভিজিট এনিথিং, হাৱেভাৰ হোৱাট উই হেভ ইজ এচিভ ইজ 5% অফ এণ্টায়াৰ থিং,
কিন্তু আমার লক্ষ্য যে আমি লাহে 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 আমি আগবাড়ি গৈ থাকিম আর এই ডিজিটাল গভর্ন মাটির ক্ষেত্র আমি একটা সিস্টেম করছো আপনার মাটি এডোখর কিনিব লাগে আমি অনলাইন আবেদন করলো অনলাইন আবেদন করার পিছত মাটিটো অনলাইনত নো অবজেকশন পালো রেজিস্টার করলো রেজিস্টার করার পিছত এতিয়া আমি নাম জারি করিবৰ কাৰণে যাব নালাগে বিকজ এনওসিটো করতে আমি প্রসেসখানি করিয়ে লৈছিলোঁ এতিয়া নাম জারির কারণে আমি অফিসত যাব নালাগে আনলেস কোনোবাই অবজেকশন করলে বেলেগ কথা ইটস কল অটোমিউটেশন এই মুহূর্তলৈকে 12,343 জন ব্যক্তিয়ে মাটি কিনা বেচা করেছে কিন্তু রেভিনিউ অফিস যোৱা নাই বিকজ ইট ইজ অটোমিউটেশন রেজিস্ট্রেশন যেতিয়াই হব তারপরা ডকুমেন্টসটো অটোমেটিক ট্রান্সফার হয়ে যায় সার্কেল অফিসারলৈকে সার্কেল অফিসারে 7 দিন রখে যদি দেখে কোনে অবজেকশন করা নাই তেও অটোমিউটেশন করে দিয়ে আর ম্যানুয়াল মিউটেশন আমি অফিসিয়ালি বন্ধ করে দিছো মই এটা উদাহরণ দিছো যে কেনেকে সরকারখনক আমি রাইজর দুয়ার দলিত ইন হিজ বেডরুম আমি লৈ আহিছো যে বেডরুমৰ পৰাই আপুনি কাম কৰক ইউ ডোন্ট হ্যাভ টু ভিজিট এনিথিং হাউএভাৰ হোৱাট উই হ্যাভ ইজ এ সিভ ইজ 5% অফ এন্টায়াৰ থিং কিন্তু আমাৰ লক্ষ্য যে আমি লাহে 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 আমি আগবাঢ়ি গৈ থাকিম আৰু এই ডিজিটেল গভৰ্ণ